পখিলা পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকা এখন বনাঞ্চল। যিখন বনাঞ্চল হাজাৰ হাজাৰ নানাৰঙী পখিলাৰ বাসস্থান বুলি বহুতেই নাজানে। পখিলা বিচাৰি অটব্য অৰণ্যত আসাম টক্স। মোৰ কাষত এই যে পিলাৰটো দেখিছে, এই পিলাৰটোৰ এফালে ভাৰত, আনফালে ভূটান। এই ভাৰত ভূটান সীমান্তক চুই থকা ওদালগুৰি জিলাৰ এখন খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চল। এই খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চল প্ৰচুৰ সম্ভাৱনাৰে পূৰ্ণ হৈ আছে পখিলা পৰ্যটনক লৈ। অটব্য হাবি জংঘলেৰে পূৰ্ণ এই সংৰক্ষিত বনাঞ্চল। বনাঞ্চলখনৰ ভিতৰ ভাগলৈ সোমোৱা পথো অতি দুৰ্গম তথা শিহৰণকাৰী। বনকৰ্মী আৰু স্থানীয় এন জি অ' কৰ্মীৰ সহযোগত জংঘল ফালি ফালি আমি প্ৰৱেশ কৰিছিলোঁ খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰ ভাগলৈ। পখিলাৰ সন্ধানত উপস্থিত হৈছিলোঁ নিৰ্দিষ্ট স্থানত। কিছু সময় পিছতেই দেখিবলৈ পোৱা গৈছিল নানা ৰঙী পখিলাৰ সমাহাৰ। কোনোবাটো যদি হালধীয়া, কোনোবাটো সেউজীয়া। কোনোবাটো যদি ক'লা, কোনোবাটো আকৌ মুগা বৰণৰ। এইদৰেই বহু পখিলাৰ লয়লাস দেখিবলৈ পোৱা গৈছিল বনাঞ্চলখনৰ ভিতৰ ভাগত। প্ৰায় 30 বিধতকৈও অধিক প্ৰজাতিৰ পখিলা দেখিবলৈ পোৱা যায় এই বনাঞ্চলখনত। হয়, ইয়াতে বহুত ধৰণৰ পখিলা পোৱা যায়। সৰু ডাঙৰ বহু ধৰণৰ প্ৰজাতিৰ পোৱা যায় আৰু নানান ৰঙীত পোৱা যায়। এই আমি প্ৰায় দেখি থাকোঁ। পখিলাৰ 30 বিধতকৈও অধিক বিৰল প্ৰজাতি ইয়াত পোৱা যায় যদিও এতিয়াও পৰ্যটকক আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা নাই খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলে। হয়, ইয়াতে বহুতে নাজানে যে ইয়াতে পখিলা পৰে। দুই এজন আহে, কেতিয়াবা দুটা এটা ফটো চটো লয়। প্ৰাকৃতিক পৰিৱেশৰ সৌন্দৰ্য বৃদ্ধি কৰাৰ লগতে পৰিৱেশ সন্তুলিত কৰি ৰখাৰ ক্ষেত্ৰতো পখিলাৰ আছে অৱদান। স্বেচ্ছাসেৱী সংগঠনৰ লগতে খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলৰ আশে পাশে থকা চাহ বাগিচায়ো বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে পখিলা সংৰক্ষণৰ ক্ষেত্ৰত। বাটাৰফ্লাই অলছো মোৰ দেন 35 স্পেচিছ হে, ডিফৰেণ্ট কালাৰ্ছ হে অৰ এক টাইম মে ডিফৰেণ্ট কালাৰ কণ্ট্ৰাষ্ট এক সাথ মিলতে হে সাৰে লাইক 5-6 কালাৰ অফ ডিফৰেণ্ট কালাৰ অফ বাটাৰফ্লাই টুগেডাৰ দে হ'ব অৰ ৱো লোক কা ডিফৰেণ্ট ডান্স বি পেটাৰ্ণ হোতা হে ৱো অবজৰ্ভ কৰ সকতা হে ইয়াহাঁ পে আদমি।
পর্যটনের বহু থল থকার পিছতো কিন্তু সরকারে পর্যাপ্ত গুরুত্ব প্রদান করা নাই বলে জানিবলৈ দিয়ে স্থানীয় এনজিও কর্মীয়ে। আমি সরকারের পর আশা করছো যে এই পখিলা পর্যটনের ক্ষেত্রে যাতে এই খালিংদর অভয়ারণ্য আগুয়াই লৈ যায়, এই পখিলা পর্যটনের ক্ষেত্রে যাতে আমি বিশ্বর দরবার বা পখিলা পর্যটনের ক্ষেত্রে আমি এই খালিংদর রিজার্ভ ফরেস্ট আমি যাতে এসময় সুনাম কঢ়িয়াব পারে পখিলা পর্যটনের ক্ষেত্রে। খালিংদুৱাৰত পোৱা এই পখিলাই বিটিএডি অঞ্চলৰ লগতে সমগ্র অসমক বিশ্ব পর্যটন মানচিত্ৰত উজ্বলাই তোলাৰ বহু সুযোগ আছে যদিহে সরকারে পর্যাপ্ত তথা প্রয়োজনীয় ব্যবস্থা গ্রহণ করে। বহুতে হয়তো নাজানে খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলত যে পখিলাৰ কেইবাটাও প্ৰজাতি পোৱা যায়। আমি পোন প্ৰথমবাৰৰ বাবে পোহৰলৈ আনিছোঁ খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলত থকা পখিলা পৰ্যটনৰ এই সম্ভাৱনীয়তাক। আমাৰ এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত ৰাজ্যৰ বন বিভাগে এতিয়া খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলত থকা এই পখিলা পৰ্যটনক বিশ্বৰ পৰ্যটন মানচিত্ৰত কি ধৰণে আগুৱাই লৈ যায় সেয়াহে হ'ব লক্ষণীয়। ওদালগুৰিৰ পৰা অখিল কলিতা আৰু কলাইগাঁৱৰ পৰা নিপু কাকতিৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট নয়নৰ সৈতে মই নীলোৎপল ৰায়চৌধুৰী, আছাম টক্ছ।